নমস্কাৰ বন্ধুসকল, মই মৃদুস্মিতাই মোৰ প্ৰথমটো ইউটিউব চেনেল আসামিজ বুক টিউবাৰলৈ স্বাগতম জনাইছোঁ। মই ইয়াত অসমৰ বিভিন্ন উপন্যাস, নাটক, গল্প আদিৰ কথা আলোচনা কৰিম। যিহেতু বৰ্তমান গোটেই পৃথিৱী COVID-19 কৰোণা ভাইৰাছৰ এক ভয়ংকৰ মহামাৰীৰ কাষত পৰি আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছে, নিশ্চয় মোৰ দৰে আপোনালোকো ঘৰতে বন্দী হৈ আছে, আমনি পাইছে চাগৈ ন? সেয়ে মই ক'বলৈ আহিছোঁ এখন কিতাপৰ বিষয়ে। ৰ'ব ৰ'ব, গান এফাকি গালে নিশ্চয় বুজিব। ঘুনা সুতিৰে পাৰত বহি মোৰ জংকি পানৈৰ কথা শুনিবৰ মন যায়। আপোনালোকে নিশ্চয় ধৰিব পাৰিছে চাগৈ মই কোনখন কিতাপৰ কথা কৈছোঁ। কাহিনীটো আৰম্ভ কৰাৰ আগতে মোৰ চেনেলটো লাইক কৰক, শ্বেয়াৰ কৰক এণ্ড ছাবস্ক্ৰাইব কৰাৰ লগতে ঘণ্টাটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আহক আমি কাহিনীটো আৰম্ভ কৰোঁ। মই কিতাপখনত প্ৰথমতেই লখিমপুৰ জিলাৰ কথা কোৱা হৈছে আৰু আমাৰ সকলোৰে পৰিচিত এখন নদী যাৰ নাম সোৱণশিৰি, লগতে অসমৰ এটা থলুৱা জনজাতি যি আমাৰ সকলোৰে চিনাকি, মিৰি জনজাতি। মিৰি জীয়ৰী উপন্যাসখন লিখিছিলে উপন্যাস সম্ৰাট ৰজনীকান্ত বৰদলৈদেৱে। তেওঁৰ মহান সৃষ্টিত এই উপন্যাসখনত অসমৰ মিৰিসকলৰ জনজীৱন স্পষ্টভাৱে ফুটি উঠিছে, য'ত আমি অসমৰ সেই সময়ৰ এখন ছবিৰ কল্পনা কৰিব পাৰোঁ। তেওঁ সঁচাকৈ সোৱণশিৰি নদীৰ সৌন্দৰ্য বৰ সুন্দৰকৈ প্ৰকাশ কৰিছে, এটা জাতিৰ সংস্কৃতি, কৰ্মক্ষেত্ৰ প্ৰতিচ্ছবি দাঙি ধৰিছে। আৰু এই উপন্যাসখনত আমাৰ বাপুতি শাহুন বিহুতি তেতিয়া তেওঁলোকে কেনেকৈনো পাতিছিল তাৰ বিষয়েও চমু বৰ্ণনা দিছে। শুনি চাগে নিশ্চয় পহু পহু লাগিছে। উপন্যাসখনৰ প্ৰথমতেই সোৱণশিৰি নৈ আৰু মিৰিসকলৰ সম্পৰ্কৰ বিষয়ে কোৱা হৈছে। ইয়াৰ চৰিত্ৰসমূহ হ'ল জংকি, পানেই, তামেদ, কুমুদ, নিৰমাই আৰু ডালিমী, আৰু এখন গাঁও যাৰ নাম খুনাসুতি। জংকি হ'ল 16-17 বছৰীয়া ল'ৰা আৰু পানী 15-16 বছৰীয়া এগৰাকী ছোৱালী। দুয়ো একেলগে সৰুৰে পৰা খেতিপথাৰত চৰাই খেদি খেদি ডাঙৰ হৈ যৌৱনত দুয়ো দুয়োৰে প্ৰেমত পৰে। দেউতাক তামেদ আৰু নিৰমাইৰ একমাত্ৰ জীয়ৰী হ'ল পানৈ। গাম উপাধিৰ কুমুদলৈ বিয়া ঠিক কৰিলে পানীয়ে, দেউতাক তামেদে। দেউতাকৰ মন নাছিল জংকিলৈ বিয়া দিবলৈ, কিন্তু দুয়ো দুয়োকে মনে প্ৰাণে ভাল পাইছিল। জংকি আছিল মাক দেউতাক নথকা ল'ৰা আৰু সেইটো সময়ত এটা প্ৰথা আছিল যে জোঁৱাইক আহি ছোৱালী ঘৰত থাকিহি নিজে টকা পইচা দি। সেয়ে জংকিৰ মনত দুখ লাগিল আৰু খুনাসুতি গাঁৱৰ পৰা গুচি গ'ল আৰু তাত লগ পালে আন এগৰাকী চৰিত্ৰ, ডালিমী। ডালিমীয়ে জংকিক বহুত ভাল পাইছিল, কিন্তু জংকিয়ে তাইক কেৱল ভণ্টি বুলিহে ভাবিছিল। আৰু এদিন জংকিয়ে পানীলৈ খবৰ পঠালে যে দুয়ো পলাই যাব, আৰু কথামতেই কাম হ'ল। ৰাতিৰ এন্ধাৰত সোৱণশিৰি নৈৰে নাৱত উঠি দুয়ো পলাই গ'ল। তাৰপিছত এমাহ ধৰি এখন হাবিত থাকিলে। লগে লগে পানীৰ ঘৰত বিচাৰ খোচাৰত লাগিল। কুমুদ, তামেদ আৰু গাঁৱৰ ৰাইজে দুয়ো দুয়োকে গৈ হাবিত জব্দ কৰিলে। ভাবকচোন সিহঁতৰ কি গতি হৈছিল চাগে। সেই সময়ত দুয়ো দুয়োকে মাৰপিট কৰিলে, কিন্তু বিপদৰ কথা গম পাই ডালিমীয়ে তেওঁৰ দেউতাকৰ লগত অলপ গাঁৱৰ মানুহ পঠাই দিলে। তাত গৈ ডালিমীৰ দেউতাকে মাৰপিট বন্ধ কৰি কেছটো আদালতলৈ নিলে আৰু দুয়োকে পৃথক পৃথক কৰি থাকিবলৈ দিলে। প্ৰেমত জানো আঁতৰি থকাটো সম্ভৱ? সেইবোৰৰ পাছত পানীক বহুত শাস্তি দিয়া হ'ল আৰু এদিন বেদনাতে তাই ঘৰ এৰি গুচি গ'ল। গৈ এখন হাবি পালেগৈ। তাই বহুত ধুনীয়াও আছিল, তাইৰ ওপৰত বহুতৰে বেয়া চকু পৰিল। খবৰ পাই খঙতে জংকিও পানীৰ দেউতাকক গালি পাৰিলে। দেউতাকে এবাৰ জংকিলৈকে পানীৰ বিয়া দিব বুলি কথা দিলে আৰু হাবিত গৈ পানী শেষত বন্দী হ'লগৈ অকৰা পৰ্বতীয়া গাচি মিৰিৰ হাতত। তেওঁলোক মানুহ মৰাত পাকৈত আছিল। তেওঁলোকে পানেই নি নিজ গাঁৱলৈ চাকৰৰ দৰে কামত লগালে। জংকিও গৈ অৱশেষত পানেইক বিচাৰি পালেগৈ। দুয়ো দুয়োৰে কথা পাতিব নোৱাৰে, দুয়ো দুয়োৰে দেখাদেখি হৈ আছিল, দুয়োৰে
প্ৰেম চলি আছিল। এদিন দুয়োৱে সিদ্ধান্ত ললে যে তেওঁলোক পলাই যাব, আৰু সঁচাকৈ দুয়ো পলাই যায়। কিন্তু বিধাতাৰ লেখন কোনে খণ্ডন কৰিব পাৰে? দুয়ো ধৰা পৰিল, তেওঁলোকৰ ওপৰত বিচাৰ বহিল, আৰু দুয়োকে মৃত্যুদণ্ড, দুয়োকে নৈৰ কাষলৈ লৈ যোৱা হ'ল। আৰু তাৰপিছত কি হ'ল কিতাপখনত উল্লেখ নাই। আপোনালোকে নিশ্চয় ধৰিব পাৰিছে কি হ'ল তেওঁলোকৰ লগত। সঁচাই বৰ ভাল লগা কাহিনী ন, শুনিলে শুনি থাকোঁ যেন লগা। এইখন এখন সঁচাকৈ কাল্পনিক অমৰ প্ৰেমৰ খুবেই জনপ্ৰিয় উপন্যাস। বন্ধুসকল, আপোনালোকে যদি কিবা কিতাপ মোৰ চেনেলৰ জৰিয়তে শুনিব খোজে মোক কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাব।